ইফালে আন এক ব্রেকিং নিউজ, কঙ্গনা রানাওয়াতৰ বাসগৃহ ভঙা দ্বিতীয় স্থগিতাদেশ জারি করেছে বোম্বে উচ্চ ন্যায়ালয়ে। কাইলৈ বিএমসি শপতনামা দাখিলৰ দাবী, কঙ্গনাৰ আবেদনৰ উত্তৰ দিবলৈ বিএমসিক নির্দেশ। কাইলৈ পুনৰ শুনানি হব কঙ্গনাৰ আবেদনৰ। কঙ্গনাই ইতিমধ্যে আবেদন কৰিছিল যে যি কাৰ্যালয় তেওঁ বৰ্তমান হাতোৰা পৰিছে বিএমসিৰ, তাৰ পিছতে কঙ্গনা রানাওয়াতে কাষ চাপিছিল বোম্বে উচ্চ ন্যায়ালয়ৰ। আৰু বৰ্তমান কঙ্গনা রানাওয়াতৰ বাসগৃহ ভঙাৰ স্থগিতাদেশ জারি কৰা হৈছে। ন্যায়ালয়ৰ কোনো নিৰ্দেশলৈ কাণ নাপাতি বিএমসিয়ে ইতিমধ্যেই হাতোৰা লগাইছিল কঙ্গনা রানাওয়াতৰ বাসগৃহত। আমি দেখুৱাইছো কিয়াতবোৰ আলোকচিত্ৰ, য'ত বিএমসিৰ 12 জনতকৈ অধিক কৰ্মচাৰীৰ ভিতৰত প্ৰৱেশ কৰি ইতিমধ্যেই কঙ্গনা রানাওয়াতৰ যিটো বাসগৃহ, য'ত প্ৰথম মহলাত আছে তেওঁৰ কাৰ্যালয়, সেয়া অবৈধ বুলি ইতিমধ্যে বিএমসিয়ে তাত জেচিবিৰে ভাঙিছিল সেই বাসগৃহটো। কিন্তু বৰ্তমান কঙ্গনাৰ আবেদনৰ উত্তৰ দিবলৈ বিএমসিক নিৰ্দেশ দিছে বোম্বে উচ্চ ন্যায়ালয়ে। কাইলৈ পুনৰ শুনানি গ্ৰহণ কৰা হ'ব কঙ্গনাৰ আবেদনৰ। আৰু ইতিমধ্যে আমি জনাইছো যে আজি ইতিমধ্যে বোম্বেত আহি উপস্থিত হৈছেহি কঙ্গনা রানাওয়াত। ইতিমধ্যেই শিৱসেনাই তেওঁক বোম্বে ত্যাগ কৰিবলৈ, অৰ্থাৎ মুম্বাইলৈ নাহিবলৈ, মহাৰাষ্ট্ৰ ত্যাগ কৰিবলৈ তেওঁক দিছিল ভাবুকি। তাৰপিছতে কিন্তু নিৰাপত্তাৰক্ষীৰ সৈতে তেওঁ 9 ছেপ্টেম্বৰত বোম্বেলৈ আহিব বুলি তেওঁ উল্লেখ কৰিছিল। তেওঁ উল্লেখ কৰিছিল যে মহাৰাষ্ট্ৰত মই 9 তাৰিখে আহিম, গতিকে আপোনালোকে যি কৰিবলগীয়া আছে কৰি লওক। তাৰপিছতেই বৰ্তমান চৰকাৰে বিএমচিৰ যি নিৰ্দেশনা, তাত দেখিবলৈ পোৱা গৈছে যে হাতোৰা পৰিছিল কঙ্গনা রানাওয়াতৰ এইটো কাৰ্যালয়ত, প্ৰথম মহলাত থকা তেওঁৰ কাৰ্যালয়ত হাতোৰা পৰিছিল। জেচিবিৰে ইতিমধ্যে ভাঙিছিল এই কাৰ্যালয়টো। কিন্তু বৰ্তমান বোম্বে উচ্চ ন্যায়ালয়ৰ কাষ চাপিল অভিনেত্ৰীগৰাকী, আৰু ইতিমধ্যে স্থগিতাদেশ জাৰি কৰা হৈছে। বৰ্তমান ভাঙিব নোৱাৰিব কঙ্গনা রানাওয়াতৰ এইটো বাসগৃহ। আগন্তুক শুনানি পূৰ্বে কঙ্গনা রানাওয়াতৰ বাসগৃহ ভঙাত ইতিমধ্যে স্থগিতাদেশ জাৰি কৰিছে বোম্বে উচ্চ ন্যায়ালয়ে। কাইলৈ বিএমসিক শপতনামা দাখিলৰ দাবী জনোৱা হৈছে। কঙ্গনাৰ আবেদনৰ উত্তৰ দিবলৈ বিএমসিক দিয়া হৈছে নিৰ্দেশ। কাইলৈ পুনৰ শুনানি হ'ব কঙ্গনাৰ আবেদনৰ। কোনো ধৰণৰ জাননী নিদিয়াকৈ বিএমসিয়ে এনেদৰে চলাইছিল জেচিবিৰ হাতোৰা। আৰু দেখুৱাইছোঁ আমি কঙ্গনা রানাওয়াতৰ কেতবোৰ দৃশ্য, য'ত তেওঁ ইতিমধ্যে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল অভিনেত্ৰীগৰাকী, আৰু ইতিমধ্যে 11 গৰাকীকৈ CRPF জোৱান তেওঁক দিয়া হৈছে নিৰাপত্তাৰ বাবে, যিহেতু পূৰ্বতে চৰকাৰৰ কৰা সমালোচনাৰ বাবে কেতবোৰ তেওঁ ভাবুকিৰ মুখামুখি হৈছিল, ভাবুকিৰ সন্মুখীন হৈছিল, প্ৰাণনাশৰ ভাবুকি দিয়া হৈছিল অভিনেত্ৰীগৰাকীক। তাৰপিছতে তেওঁ বিচাৰিছিল নিৰাপত্তা, আৰু ইতিমধ্যে 11 গৰাকীকৈ CRPF জোৱান দিয়া হৈছে। ৱাই কেটেগৰীৰ নিৰাপত্তা দিয়া হৈছে অভিনেত্ৰীগৰাকীক। আৰু ইতিমধ্যে বোম্বে উচ্চ ন্যায়ালয়ত আবেদনৰ পিছতে শুনানি গ্ৰহণ কৰা হ'ব। বৰ্তমান স্থগিতাদেশ জাৰি কৰা হৈছে। বৰ্তমান বিএমচিয়ে ভাঙিব নোৱাৰিব কঙ্গনা রানাওয়াতৰ এইটো বাসগৃহ। লগতে আমি জনাইছোঁ যে বাসগৃহতে আছে তেওঁৰ কাৰ্যালয়, যিটো অবৈধভাৱে তেওঁ নিৰ্মাণ কৰা বুলি অভিযোগ আনিছিল বিএমচিয়ে।